মানে যেটো 1 লাখ 1 লাখ 1 লাখ চাকৰি বুলি যে কৈ থাকে, 1 নম্বৰ কথা যে 1 লাখ চাকৰি দিয়াও নাই আৰু 1 লাখ চাকৰি দিব পৰাকে এখন চৰকাৰ এই মুহূৰ্তত অন্ততঃ ক্ষমতাও নাই। এই যি 1 লাখ চাকৰিৰ কথা কৈ থকা হৈছে এইবিলাক হ'ল আগতে খালী থকা চাকৰি, নতুনকৈ কোনো পদ সৃষ্টি কৰি 1 লাখ চাকৰি সৃষ্টি কৰা হোৱা নাই। আগতে আমাৰ যিবিলাক ৰিটায়াৰমেণ্টত গুচি গৈছে, যিবিলাকে ইতিমধ্যে অৱসৰ লৈছে, বছৰকে বছৰ ধৰি পোষ্টবিলাক খালী হৈ পৰি আছিলে, সেই খালী পোষ্টবিলাক পূৰণ কৰিবৰ কাৰণেহে এই ব্যৱস্থা লোৱা হৈছে, 1 নম্বৰ কথা। দ্বিতীয় কথা যে এতিয়ালৈকে সেই 1 লাখ চাকৰি নিযুক্তিৰ যিটো তেওঁলোকৰ কথকতা, তেওঁলোকৰ যিটো নেৰেটিভ, সেই নেৰেটিভ এতিয়ালৈকে সম্পূৰ্ণ কৰিব পৰা নাই। 1 লাখ চাকৰি এতিয়ালৈকে দিয়া নাই, মোৰ বোধেৰে এতিয়ালৈকে আধা সংখ্যকো চাকৰি তেওঁলোকে দিব পৰা নাই। তৃতীয় কথাটো হ'ল, এতিয়া আকৌ আপোনাৰ নতুন এটা খবৰ আহি গ'ল যে 1 লাখ চাকৰি নিযুক্তি দিম বুলি কৈ থকাৰ সময়তে অসমৰ বেছিভাগ চাকৰি, এতিয়া যিবিলাক চাকৰি আছে সেই চাকৰিবিলাকহে নাইকিয়া হ'ব দিয়ে। এতিয়া কম্পিউটাৰাইজ কৰিব, ডিজিটেলাইজ কৰিব, গতিকে মানুহক কৰ্মচাৰী আৰু দৰকাৰ নাই, খৰচ কমাই পেলাব আৰু খৰচ কমাৰ পেলাবলৈ গৈ আমাৰ সম্পূৰ্ণৰূপে পদৰ বিলুপ্তি ঘটাব। গতিকে এই গোটেই ঘটনাটোৰ পৰা এইটো কথা স্পষ্ট যে বিজেপি দল আৰু চৰকাৰে অসমৰ জনতাৰ কাৰণে নিবনুৱা সংস্থাপন দিবৰ কাৰণে, কৰ্মসংস্থাপন দিবৰ কাৰণে তেওঁলোকে পদ সৃষ্টি কৰা বুলি, তেওঁলোকে চাকৰি দিছোঁ কৰ্মসংস্থাপন দিছোঁ বুলি যিটো ঢাক ঢোল পিটি আছিলে, এইটো এটা সম্পূৰ্ণৰূপে এটা, মই ভাবোঁ যে এইটো এটা মানে মিছা কথা, এটা এইটো এটা ভুৱা প্ৰতিশ্ৰুতি। তেওঁলোকৰ সেই প্ৰতিশ্ৰুতিমতে কোনো ধৰণৰ কাম আমি ক'তো কৰা দেখা নাই। গতিকে এই মুহূৰ্তত আমি স্পষ্টভাৱে অসম চৰকাৰক দাবী উত্থাপন কৰোঁ যে অতি সোনকালে 1 লাখ নিবনুৱাৰ নিযুক্তিৰ কামটো সমাপন কৰিব লাগে, যিখিনি কাম বাকী আছে সেইখিনি সম্পূৰ্ণ। আৰু মুখ্যমন্ত্ৰীয়েতো কৈ থৈছে যে 1 লাখ মানুহৰ তালিকা আমাক দি দিম বুলি কৈ থৈছে। গতিকে 1 লাখ মানুহৰ তালিকাখন ল'বৰ কাৰণে আমি উদগ্ৰীৱ হৈ ৰৈ আছোঁ, কেতিয়া 1 লাখ তালিকা দিব। আৰু 1 লাখ তালিকা দি, 1 লাখ তালিকা দিয়াৰ পাছত গোটেই চাকৰিবিলাক, যি যে 5 লাখ মানুহৰ চাকৰি আছে, তাৰে আধা 2.5 লাখ চাকৰি খাই দিম বুলি ক'লেওতো কোনো পধ্যে মানি লোৱা নহ'ব, কোনো পধ্যে সেই কথাটো মানি লোৱা নহ'ব। এই কথাটো স্পষ্ট কৰি দিছোঁ। গতিকে অতি স্পষ্টভাৱে আমি জনাওঁ যে 1 লাখ চাকৰি আমাক লাগে অতি সোনকালে। চৰকাৰে সেইটো প্ৰতিশ্ৰুতি দিছিলে, নিৰ্বাচনী প্ৰতিশ্ৰুতি আছিলে, এবছৰৰ ভিতৰত দিম বুলি কৈছিলে, সেইটোতো কৰাই নাই। এতিয়া 2.5 বছৰ হ'ল, 2.5 বছৰৰ ভিতৰতো কৰিব পৰা নাই, এতিয়া আধামান হৈছেগৈ। আৰু তাৰ পাছত যদি অসমৰ কিবা এনেকুৱা পদ বিলুপ্তি কৰিব খোজে, এইটো কেতিয়াও মানি লোৱা নহয়।